নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱসকল, যদি তোমালোকে যোৱা টপিকটো চোৱা নাই তেতিয়াহ'লে বিৰাট ইম্পৰ্টেণ্ট এটা টপিক মিছ কৰি আছা। যদি সেইটো টপিক বুজি নোপোৱা তেতিয়াহ'লে তোমালোকে এইটো ভিডিঅ' চাই একো লাভ নহ'ব। যিহেতু এইটো ভিডিঅ'ত অলৰেডি আমি ডিছকাশ্যন কৰি দিছিলোঁ যে বংগ বিভাজন মানে কি আছিলে, থুলমূল কৰি তোমালোকক সকলো কথা মই বুজাই দিছিলোঁ। এতিয়া যিখিনি তোমালোকৰ বুজিবলগীয়া বিষয় আছে সেইখিনি কি হ'ব, কুৱেশ্যন আনচাৰে হ'ব। গতিকে তোমালোকে যদি সেই ভিডিঅ' চোৱা নাই, আগতে সেইখিনি ভিডিঅ' চাই লওঁ বা পিছত এইটো ভিডিঅ'লৈ আহিবা, তেতিয়া তোমালোকে উপকৃত হ'ব পাৰিবা। আৰু বন্ধুসকল, এতিয়া যিখিনি কুৱেশ্যন ডিছকাশ্যন কৰিম নহয়, ইমান ইম্পৰ্টেণ্ট মানে ক'বই নালাগে। তোমালোকৰ পৰীক্ষাত এইবিলাকেই আহে। চোৱা, এইটো কুৱেশ্যন 13তো সুধিছে, 17তো সুধিছে, 19তো সুধিছে, আৰু 22ত 23ত অহাৰ চান্সেছ খুবেই বেছি। বুজি পাইছা বন্ধুসকল? চ' কুৱেশ্যনটো মানে অলপ লজিকেলি চাবা, অলপ ঘূৰাই দিব পাৰে। চ' ঘূৰাই দিলেও টেনশ্যন নকৰিবা। যিখিনি কুৱেশ্যন আহিব মই তোমালোকক কমন বুলি কৈ দি দিম, তোমালোকে চাই ল'বা, ঠিক আছে? আলোচনাৰ ডিছকাশ্যনৰ মাধ্যমত এইটো আমি সমাপ্ত হ'ব লাগে। চোৱা, নাম্বাৰ ওৱান, বংগ বিভাজন বুলিলে কি বুজা, ঠিক আছে? বংগ বিভাজন বুলিলে কি কি বুজা, চৰি এইটো কি বুজা হ'ব লাগিছিলে, হা লিখি ল'বা তোমালোকে, বংগ বিভাজন বুলিলে কি বুজা, কি বুজা এইটো লিখি দিবা। ইয়াৰ পিছত কি, বংগ আন্দোলনৰ প্ৰাথমিক কাৰ্যসূচীসমূহ কি আছিল, ঠিক আছে? এতিয়া বংগ বিভাজন বুলিলে কি বুজা, আগতেই কৈছোঁ মই প্ৰথম ভিডিঅ'তে, যে বংগ কি কৰা হৈছিলে, বংগক দুটা ভাগত ভাগ কৰা হৈছিলে, ঠিক আছে? পূৰ্ববংগ আৰু পশ্চিমবংগ নামে কি কৰা হৈছিলে, দুটা ভাগত ভাগ কৰা হৈ গৈছিলে বংগক। এটাত মুছলমান আৰু এটাত হিন্দু, বিশেষকৈ বুদ্ধিজীৱীসকলো আছিলে, ঠিক আছে? কিন্তু বিশেষকৈ কি, হিন্দু আৰু মুছলমানক দুটা ভাগত ভাগ কৰি দিছিলে ব্ৰিটিছে। কিহৰ কাৰণে, তেওঁলোকৰ এটা ভিতৰুৱা অন্তৰ্নিহিত উদ্দেশ্য আছিল যে এইটো যদি বিভাজন কৰি দিওঁ, মুছলমান আৰু হিন্দু যদি বেলেগ বেলেগ কৰি দিওঁ, তেতিয়াহ'লে কি হ'ব, তেওঁলোকৰ শাসনত সুবিধা হ'ব, ঠিক আছে? বহু দিনলৈকে তেওঁলোকে শাসন কৰিব পাৰে। আৰু তেওঁলোকে এইটো মজাও লৈ আছিলে, হয়নে নহয়? হিন্দু আৰু মুছলমানে কাজিয়া কৰি থাকিব, তেওঁলোকে চাই থাকিব দূৰৰ পৰা। কিন্তু আমাৰ ভাৰতীয়সকল ইমানেই যে চতুৰ আছিলে, তেওঁলোকে ব্ৰিটিছৰ এইটো চালাকি গম পাই গৈছিলে। আৰু গম পাই তেওঁলোকে কি কৰি দিলে, কি কৈছিলে, হে ব্ৰিটিছ, হাম সব সমজতে তুম ক্যা কৰণে যা ৰহে হো। সেইকাৰণে কি কৰি দিলে, ব্ৰিটিছৰ উল্টা বিৰোধী হৈ উঠিলে ভাৰতীয়সকল। আৰু তেওঁলোকে কি কৰিলে, বোলে বংগ বিভাজন ৰোধ কৰা, নহ'লে একদম কাম তামাম কৰি দিম, ঠিক আছে? আৰু সেইটো কৰি তেওঁলোকে কি কৰি দিলে, ব্ৰিটিছৰ বিৰোধে জাগৰণ হৈ গ'ল। হিন্দু মুছলমান ভাই ভাই সব সাথ চলো নাৰা আৰম্ভ হৈ গ'ল। কি, হিন্দু মুছলমান ভাই ভাই আমি সব একেই, ব্ৰিটিছক দেখুৱাই দিম আমাৰ পাৱাৰ। যিহেতু সেইটো সময়ত বংগ যিটো প্ৰদেশ আছিলে তাত প্ৰায়বিলাক লোক কি আছিলে, শিক্ষিত। আৰু শিক্ষিত লোক হোৱাৰ লগে লগে যিহেতু তেওঁলোকে বুজি পায়, জাগৰণ আছিলে তেওঁলোকৰ মাজত অলৰেডি আগৰ পৰাই, গতিকে তেওঁলোকক মূৰ্খ বনোৱা ইম্পচিবল। মূৰ্খ কোন বনে, অশিক্ষিত সমাজ। ধৰ্মক লৈ চৰ্চা কোনে কৰে, অশিক্ষিত সমাজ। কিন্তু যিবিলাকে লিখা পঢ়া মানুহ, সেইটো সময়ত চিন্তা কৰা, কলকাতাত শিক্ষা ইমান আগবাঢ়ি গৈছিলে যে সেইটো সময়ত কলকাতাৰ প্ৰায়ভাগ মানুহ লণ্ডনত গৈ ষ্টাডি কৰিছিলে, হয়নে নহয়? আমিও জানো যে আমাৰ অসমৰ মানুহ ক'ত গৈ পঢ়িছিলে, তেতিয়া ডিগ্ৰী ল'বলৈ ক'ত যায়, হাই ছেকেণ্ডেৰী কৰিবলৈ। আমাৰ অসমত বিদ্যালয় নাছিলে, হয়নে নহয়? যিবিলাক উচ্চতম বিদ্যালয় হয় অথবা ডিগ্ৰী কৰিবলৈ আমাৰ ইয়াত সুবিধা নাই, ঠিক আছে? বিশ্ববিদ্যালয় হোৱা নাছিলে, তেতিয়া স্নাতকৰ পঢ়াখিনি শেষ কৰিবলৈ মানুহ ক'ত যাব লগা হৈছিলে, বেংগালোৰলৈ যাব লগা হৈছিলে, কলকাতালৈ যাব লগা হৈছিলে। আৰু কলকাতাত গৈ তেওঁলোকে ডিগ্ৰীখিনি লৈছিলে, ঠিক আছে? গতিকে সেইটো সময়ত কলকাতা বহুত উন্নত। চ' মানুহবিলাকে বুজি পাইছিলে, আৰু বুজি পাই তেওঁলোকে কি কৰিছিলে, ব্ৰিটিছৰ ওপৰত কি কৰিছিলে, জাপি ধৰিছিলে, হা? আৰু তেওঁলোকে কিছুমান কাৰ্যসূচী কৰিছিলে, এইটোৱেই। এতিয়া প্ৰথম কুৱেশ্যনৰ এনচাৰ ইয়াতে হৈ গ'ল যে বংগ বিভাজন বুলিলে কি বুজা। তেতিয়াহ'লে কি ক'ম আমি, যে 1905 চনৰ 20 জুনৰ পৰা আৰম্ভ হোৱা যিটো আন্দোলন আছিলে, বংগ বিৰোধী আন্দোলন, তাকে কি বুলি কোৱা হয়, বংগ বিৰোধী আন্দোলন। এইটো আন্দোলনত কি হৈছিলে, বিশেষকৈ ব্ৰিটিছসকলে কি কৰিব বিচাৰিছিলে, বংগ প্ৰদেশখনক দ্বিখণ্ডিত কৰিব বিচাৰিছিলে, হিন্দু মুছলমান আৰু বুদ্ধিজীৱীসকলৰ মাজত বিভাজন আনিব বিচাৰিছিলে, তেওঁলোকৰ মাজত এটা কি কৰিব বিচাৰিছিলে, হিংসাৰ জুই জ্বলাব বিচাৰিছিলে, যাতে তেওঁলোকে হিংসা কৰি থাকক আৰু ব্ৰিটিছবিলাকে শাসন কৰি থাকক, ঠিক আছে? লং টাৰ্মলৈ যাতে ব্ৰিটিছসকলে শাসন কৰিব পাৰে, সেই উদ্দেশ্যৰে কি কৰা হৈছিলে, বংগ বিভাজন এটা আলোচনী তেওঁলোকে কি কৰিছিলে, বংগ বিভাজনৰ আলোচনীটো আনিছিলে, ঠিক আছে? কিন্তু এইটো কি কৰিছিলে, আমাৰ ভাৰতীয়সকলে গম পাইছিলে, আমাৰ ভাৰতীয়সকল শিক্ষিত আছিলে, বেংগলৰ মানুহবিলাক, বঙালীবিলাক কি হৈছিলে, উচ্চ শিক্ষিত বিশেষভাৱে মানুহ আছিলে, ঠিক আছে? সেইকাৰণে কি কৈছিলে, বেংগলীবিলাকে কি কৈছিলে, খেলা হ'ব, এবাৰ কি হ'ব, খেলা হ'ব। আৰু তেওঁলোকে খেলটো খেলি লৈছিলে,
बंग विभाजन आंदोलन प्राथमिक कार्यसूची समूह की भारत आंदोलन आंदोलन आरम्भ कर बंग द्विखंडित हम नाले बंग तो एक थको लगे कार्यसूची निश्चय करा कि भारतीय भारतीय कि आंदोलन रोध कर आंदोलन आंदोलन नह बंग विभाजन रोध कर भारत किसान कार्यसूची करें किसान कम करम समूह तुमको खुदिसे कि बंगर मानुबी ठीक है चुना बंगर मानु कि प्रथम कर हड़ताल कि हड़ताल हड़ताल मानने कि एकदम प्रतिबाद कर आरम्भ कर दिले ठीक है जगह जगह भूख हड़ताल भूखत थके आम नाखाओ एक नकरू ठीक है और प्रतिबाद कर क्यों बंग विभाजन रोध करक रोध करक बंग विभाजन रोध करक रोध करक पूरा एकदम हड़ताल आरम्भ रास्ताय घाटे इपिने खिपिने सब मानु एक हड़ताल कर बंग विभाजन रोध करक यार पिछत सभा समिति इपिने एखन सभा खिपिने एखन सभा तात एखन सभा यात एखन सभा जते तते सभा आरम्भ और एटाई कथा बोले बंग विभाजन रोध कर लगे यार खेला यार कि खेला ब्रिटिशक परास्त करिबोई लागे ब्रिटिशक परास्त करिबोई लागे एनेका तेउनुके कि करिसिले विभिन्न सभा समिति समूह आयोजन करिसिले इयार पिसत कि शोभायात्रा ठीक आछे एकदम सकलो रास्ता तुलाई गल उलाई पड़ी एकेलगे रास्ता पूरा नारा लगाय हिंदू मुस्लिम भाई भाई हिंदू मुसलमान भाई भाई इयार पिसत कि करे कि इंग्लैंड गो बैक एने को नारा लगे लगे कि कह भारत माता कि झे एकदम आरम्भ हो गल शोभा एकदम इतना ब्रिटिशवे चाहिए एने टेरा चकुरी बाप रे बाप ये देखो बड़ डेन्जारास बस्तु ए मारि पेल ये भल बंग विभाजन तो कि लगे रोध कर दी लगे जो रोध नक तो बर्तमान शोभा तुलाइए आम कान्ड तुटी नाचिब पे और ये जो आम धरे न काम एकदम खालास कर दी बाप रे बंद कर दिए ठीक है एने अवस्था हो पड़े ब्रिटिशर ठीक है यार पिछत कि राखी बंधन एतिया कि हिंदू मुसलमान घर जब मुसलमान बिल्कुल हिंदू घर जब भल्दे ब्रिटिशे कर हिंदू मुसलमान मजद प्रभेद और हिंदू मुसलमान बांधि राखी हिंदू छाल कि सब मुसलमान भाई सकर हाथ राखी बांधि दी जो एट बंधन एटर पर यह बंधन एने शक्तिशाली बंधन जीत अटूट थको एकदम अटूट थको आम सदा भाई भर निचिना थकम और आम भारत कभाजन आनबी ठीक है यू कार्यसूची खुजे कने आम भारत राखी बंधन कार्यसूची इार पद स्वदेशी बस्तु ग्रहण विदेशी बस्तु बर्जन सब इतना कि है सब कि है विदेशी बस्तु कपड़ एट आस ओलोम पिंधि से यू विदेशी पेल दे पेल यू नाले स्वदेशी कपड़ा आम निजे बनाम कपड़ ठीक है इतना कि भारतीय मानुबी चेनर परवर्ते निमख खा आरम्भ कर दिले ब्रिटिशर माता तो हिले गए चीनी नाखा निमख खाए जी थको पे किम उपाय ना स्वदेशी बस्तु ग्रहण कर आरम्भ कर दिले स्वदेशी मानी कि निजर देशते उत्पादन कर आरम्भ कर दिले ठीक है चेनी बनवा कपड़ बनवा सब निजर देशते और विदेशी बस्तु ज्वलाई दी कपड़ा ढेर ढेर भांगि सब ज्वलाई दी जु लगे फाटी सिंगी पेल ब्रिटिश तंत्र इमान हेरी कर न एटिट्यूड मार तंत्र एटिट्यूड शेष कर दीम जा लह पला ये लो तंत्र ठीक है हेरी दी ब्रिटिशक देखिले टेरा चकुरी कह তেতিয়া তেওঁলোকে কি কয় জানানে টেরা চকুরি বলে এইবিলাক বস্তু এটাও ইউজ নকৰিবি দোকান দি আছে নহয় এইটো ব্ৰিটিছে এইবিলাক দোকানৰ পৰা একো বস্তু নলবি ঠিক আছে তেতিয়া ব্ৰিটিছে কয় বলে কি কি কৈ আছে আপুনি কি কৈ আছে ব্ৰিটিছে খুদে ইংলিছত আৰু তেতিয়া কি কয় নাই বন্ধু আপোনাৰ তারিফ কৰি আছো আপোনাৰ এডভাৰ্টাইজমেণ্ট দি আছো সকলোতে আপোনাৰ যাতে দোকানৰ বস্তুবিলাক বিক্ৰী হওক তেতিয়া সকলে মিলি হাঁহে ব্ৰিটিছক লৈ একদম মক্কল বনাই দিলে ঠিক আছে ব্ৰিটিছক অৱস্থা বেয়া কৰি দিলে চোৱা ইয়াৰ পিছত কি বিদেশী শিক্ষা स्वदेशी शिक्षा बहुत मानी कि कर दिले आम समय डांगर डांगर नेता आसे न कविगुरु जो चाहे रवीन्द्रनाथ ठाकुर भाविले कि स्वदेशी शिक्षार आयोजन कर विदेशी शिक्षा बर्जन स्कूल माखि मारि थक विदेशी ब्रिटिशवे कि माखि मारि थक गुड मर्निंग अगले गुड मर्निंग स्टूडेंट कौन स्टूडेंट ना बकलो ला कम शेख ठीक है एने अवस्था कार ब्रिटिश यार पद उद्योग এতিয়া সৰু সৰু ইণ্ডাষ্ট্ৰিয়েলাইজেচন হোৱা আৰম্ভ হৈ গ'ল যতে ততে সৰু সৰু ইণ্ডাষ্ট্ৰিয়েলাইজেচন হোৱা আৰম্ভ হৈ গ'ল ভাৰতীয়বিলাকে ইণ্ডাষ্ট্ৰিয়েলাইজেচন কৰা আৰম্ভ কৰি দিছে সো এইটো আছিলে কি প্ৰাথমিক কাৰ্যসূচী প্ৰথমতে এইকেইটা কাৰ্যসূচী কৰিছিলে সো বন্ধুসকল ইমান ইণ্টাৰেষ্টিং টপিক আৰু তোমালোকে যদি পৰীক্ষা তেৰি হা বাপ ৰে বাপ
কাম খেক সব নহয় নোটস কৰি লোৱা মাইণ্ডত সোমাইছে নে সোমোৱা নাই মোক জনাই দিবা নেক্সট এতিয়া আৰু এটা কুৱেশ্যন ডিছকাশ্যন কৰিম ঠিক আছে এতিয়া সব বন্ধুসকল নম্বৰ টু কুৱেশ্যন এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন চ' সব ইম্পৰ্টেণ্ট কুৱেশ্যনে ডিছকাশ্যন কৰিম সব টপিক ডিছকাশ্যন কৰিম এটা ৰা নাখাব চোৱা স্বদেশী আন্দোলন দমন কৰাৰ উদ্দেশ্য ব্ৰিটিছ চৰকাৰে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী গ্ৰহণ কৰিছিল চোৱা কুৱেশ্যনটো কি সুধিছে মাইণ্ডত সোমাই লোৱা এনচাৰটো অলৰেডি আহি যাব তাৰ মানে কি মানে যেতিয়া স্বদেশী আন্দোলন পূৰা একদম বংগদেশত বিস্তাৰিত ৰূপত ঘূৰি পৰিছিলে হয়নে নহয় তেতিয়া কি হৈছিলে ব্ৰিটিছৰ মানে তাই গ'ল বাপ ৰে এই বকলুলুৱাবিলাকে কি কৰিব একদম অৱস্থা শেষ কৰি দিব আমাৰ কিবা এটা কৰা যাওক কিবা এটা পলিটিক্স খেলিম সিহঁতৰ বিৰুদ্ধে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী কৰিলে যাতে সিহঁতে এই আন্দোলনটো বন্ধ কৰি দিয়ে ঠিক আছে কিবা এটা গেম খেলিব লাগিব তেতিয়া এই যিখিনি আন্দোলন বিৰোধী কাৰ্যসূচী কৰিছিলে নহয় আন্দোলনটো বন্ধ কৰিবলৈ সেইটোৱে কৈছে কি কি কৰিছিলে ঠিক আছে 2019ত আহি গ'ল ঠিক আছে 2019ত আহি গ'ল তাৰ মানে 23ত অহা সম্ভাৱনা আছে ঠিক আছে চ' এতিয়া আমি চাম এইটোৰ বিষয়ে একদম চাবা বন্ধুসকল মজাত পঢ়িবা যাতে একদম চব টপিক ক্লিয়াৰ চাই লোৱা কি হয় নাম্বাৰ ওৱান পইণ্টটো কি লিখিব পাৰে মুছলমানসকলক আন্দোলনৰ পৰা আঁতৰাই অনা এতিয়া কি কৰিছিলে মুছলমানসকলক কি কৰিছিলে বিশেষ কিছুমান অপৰচুনিটি দিছিলে মুছলমানসকলক কৈছিলে আৰে ভাই তন্তে মুছলমান তন্তৰ লগত আমাৰ মিলা প্ৰীতি বেছি তন্তৰ আৰু আমাৰ সম্পৰ্ক বিৰাট ভাল এই হিন্দুবিলাকে তন্তৰ ওপৰত বৰ হাৰাশাস্তি কৰি আছে ঠিক আছে তন্তে যে কম মানুহ নহয় সেইকাৰণে তন্তৰ ওপৰত বিৰাট হাৰাশাস্তি কৰিছে এই হিন্দুবিলাকে বৰ বেয়া হিন্দুবিলাক বৰ লেতেৰা এইবিলাক ঠিক আছে এইবিলাক কৈ উচতনি দিছিলে কাক মুছলমানবিলাকক কিন্তু মুছলমান কৈ আছে এই ব্ৰিটিছ কাক পঢ়াবলৈ আহিছোঁ হা আমি গম নাপাওঁ তন্তে আচল চুগল কৰ ঠিক আছে তন্তে চুগলি কৰ ৰ তন্তকো দেখুৱাম ঠিক আছে কিন্তু মুছলমানবিলাকক এনেকুৱা কৈছিলে ঠগ দিব বিচাৰিছিলে কৈছে তন্তক পৃথক ভোট অধিকাৰ দিম পৃথক এটা তন্তক কি দিম ষ্টেট বনাই দি দিম পূৰ্ববংগ যিটো হ'ব সম্পূৰ্ণ তহঁত লোকৰ আৰু অসমৰ হ'ব সম্পূৰ্ণ তেওঁলোকৰ গৃহভূমি হ'ব এনেকুৱা প্ৰতিশ্ৰুতি দিছিল মুছলমানবিলাকক কৈছে তন্তক পৃথক ভোট অধিকাৰ দিম ইয়াৰ পিছত তন্তৰ যিমান চৰকাৰী জব যিমান আছে চব মুছলমানবিলাকক দি দিম হিন্দুবিলাকক এটাও নিদিওঁ তন্তে যুদ্ধত নানামিবি তন্তে এইটো আন্দোলনত নানামিবি যুদ্ধত নহয় চৰি আন্দোলনত নানামিবি এইখিনি কৈছিলে মুছলমানসকলক এইটো কিহৰ কাৰণে যাতে আন্দোলনটো বন্ধ হৈ যায় কাৰণ মুছলমান আৰু হিন্দু এক হৈ পৰিছিলে আৰু তেওঁলোকে দুয়ো পক্ষৰ পৰা কি কৰিছিলে আন্দোলন কৰিছিলে সেইটো কাৰণত গতিকে দুই নম্বৰ পইণ্টত চোৱা বন্দে মাতৰম ধ্বনি নিষিদ্ধ ব্ৰিটিছে ক'লে এই এইটো ধ্বনি বন্ধ ক'তো নচলিব এইটো ধ্বনি বন্দে মাতৰম ক'তো নহ'ব ঠিক আছে এই ৰাস্তা ঘাটে কোনোবাই বন্দে মাতৰম কৰিছে ধৰিয়া জেলত ভৰা ঠিক আছে এইটো কৰাৰ পিছে এইটো কি হৈছিলে তেওঁলোকে আন্দোলনটো যাতে স্থিৰ হৈ যায় সেইটো কাৰণত কৰিছিলে কিন্তু যিমানেই তেওঁলোকে এইটো কৰিছিলে আৰু পূৰা ওলাই গ'ল পূৰা শোভাযাত্ৰা কৰি কৰি পূৰা মহিলাবিলাকে পুৰুষবিলাকে চবে একেলগত মিলি কি কৰা আৰম্ভ কৰি দিলে বন্দে মাতৰম মানে বন্দে মাতৰম এইটো ৰখিব নালাগে একদম যেতিয়ালৈকে জান আছে তেতিয়ালৈকে আমি বন্দে মাতৰম কৈ থাকিম চাই ল'ম ব্ৰিটিছে আমাক কি কৰে চ' এনেকুৱা উল্টা হৈছিলে হয়নে নহয় চব বস্তুটো উল্টা হৈছিলে কিন্তু ব্ৰিটিছে কৰিছিলে কি সেইটোতো চাব লাগিব ইয়াৰ পিছত চোৱা ছাত্ৰ ছাত্ৰীক আন্দোলনৰ পৰা আঁতৰাই ৰখা এতিয়া ছাত্ৰ ছাত্ৰীক কি দম দিয়ে বোলে ছাত্ৰ ছাত্ৰীটো বিদ্যালয় যায় চৰকাৰী বিদ্যালয়ত এতিয়া চৰকাৰী বিদ্যালয়ত যোৱাৰ লগে লগে ছাত্ৰবিলাকক কোৱা হয় যদি তোমালোকে আন্দোলনত ভাগ লোৱা নহয় তোমালোকক বিদ্যালয়ৰ পৰা বাহিৰ কৰি দিম তেতিয়া একদম পঢ়ি থাকিবা আৰু ঘৰত একদম অলগত হৈ থাকিবা তেতিয়া বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীবিলাকে কৈছে অঁ এইটোতো আমি আগৰ পৰাই ভাবি আছোঁ তোমালোকে আমাক এৰিব লাগে আমি যাব লাগে আমি এনেও তোমালোকৰ লগত থাকিব নিবিচাৰোঁ তোমালোকৰ শিক্ষাটো আমাক নালাগে আমি নিজেই স্বদেশী শিক্ষা ল'ম আমি নিজেই জাতীয় বিদ্যালয় নিৰ্মাণ কৰিম আমি নিজেই তাত গৈ পঢ়িম তেতিয়া কি হৈ গ'ল তেওঁলোকে ছাত্ৰ ছাত্ৰীক ভাবিছিলে আন্দোলনৰ পৰা যদি আঁতৰাই ৰাখিব পৰা যায় তেতিয়াহ'লে সফল হ'ব তেওঁলোকে কিন্তু উল্টা ছাত্ৰ ছাত্ৰী তেওঁলোকৰ ওপৰত কি হৈ গ'ল আৰু বেছি তেওঁলোকে কি কৰি দিলে প্ৰতিক্ৰিয়া দেখুৱালে ঠিক আছে ইয়াৰ পিছত ৰাজহুৱা সমিতি বেআইনী বুলি ঘোষণা কৰিলে ব্ৰিটিছে কয় ৰাজহুৱা যিবিলাক সমিতি সভা সমিতি পতা হয় এইবিলাক বেআইনী এইবিলাক আইনমতে সভা পাতিব তেওঁলোকে নোৱাৰে এইটো ব্ৰিটিছৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰি আছে এতিয়া সভা সমিতিবিলাক বন্ধ কৰি দিলে ঠিক আছে ইয়াৰ পিছত বাতৰি কাকত নিষিদ্ধ তেতিয়া সেইটো সময়ত যিবিলাক যিহেতু ব্ৰিটিছে যি যি কৰি আছে য'ত য'ত আন্দোলন হৈ আছে চব বাতৰি কাকতত ওলাই পৰে আৰু আমি এনেই জানো সেইটো সময়ত বেংগল অলপ আগবঢ়া ঠিক আছে এতিয়া কি হৈছে তেওঁলোকে এই যিবিলাক ওলাই পৰে নহয় কি কি হৈছে ক'ত কি হৈছে ক'ত কেনেকুৱা আন্দোলন হৈছে চব বাতৰি কাকত ওলাই পৰে ত' বাতৰি কাকতবিলাক বন্ধ কৰি দিছে যে বাতৰি কাকত সকলো নিষিদ্ধ কোনো বাতৰি ছাপা নহ'ব ঠিক আছে যুগান্তৰ নামৰ
সংবাদপত্ৰ যিখন আছে সেইখন বন্ধ কৰি দিলে, বন্দে মাতৰম আছিলে সেইটোও বন্ধ কৰি দিলে, এনেকুৱা বহুত কেইটা নিউজ পেপাৰ তেওঁলোকে কি কৰি দিছে, ছপা বন্ধ কৰি দিলে, এইবিলাক কাৰ্যসূচী তেওঁলোকে কৰিছিলে, তথাপিও তেওঁলোকে কি হ'ব পৰা নাই, সফল হ'ব পৰা নাই, ব্ৰিটিছ সফল হ'ব পৰা নাই। ইয়াত কোন জিকিছিলে, ভাৰত জিকিছিলে, আৰু ইয়াৰ পৰা যথেষ্ট প্ৰেৰণা ভাৰতীয়বিলাকে পাইছিলে। কিয় পাইছিলে, কাৰণ এইটো ফাৰ্ষ্ট আছিলে ন, নহয় জানো, চাচোন 2000 চনৰ পিছত এইটো এইটো কি দিছো, অঁ 2000, ঠিক আছে, 1900 চনৰ পিছত এইটো কি আছিলে, ফাৰ্ষ্ট আন্দোলন আছিলে। গতিকে ইমান কেইদিন চিপাহী বিদ্ৰোহৰ পিছততো ইমান এটা প্ৰভাৱশালী বিদ্ৰোহ হোৱা নাই, বহুত দিনৰ পিছত হৈছে, চ' এইটো বহুত প্ৰভাৱ পেলাইছে আগতীয়া যিবিলাক আন্দোলন হৈছে, ঠিক আছে। চ' বন্ধুসকল, আকৌ এবাৰ আমি চাই লৈছোঁ যে ব্ৰিটিছসকলে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী কৰিছিলে। নাম্বাৰ 1, মুছলমানসকলক সা সুবিধা দিছিলে। নাম্বাৰ 2, বন্দে মাতৰম ধ্বনি নিষিদ্ধ কৰিছিলে। নাম্বাৰ 3, ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়ৰ পৰা বহিষ্কাৰ কৰিছিলে। নাম্বাৰ 4, ৰাজহুৱা সমিতিসমূহ বেআইনী বুলি ঘোষণা কৰিছিলে। নাম্বাৰ 6, বাতৰি কাকত নিষিদ্ধ কৰিছিলে। ছয়টা কাৰণ লিখি আহা বন্ধুসকল, গেৰাণ্টেড তোমালোকে ফুল মাৰ্কছ পাই যাবা, একদম সক্ষম। সো নেক্সট কুৱেশ্চন, এইটো তোমালোকে নোটস কৰি লওক। সো বন্ধুসকল, আন এটা ইম্পৰ্টেণ্ট কুৱেশ্চন, এইটো তোমালোকৰ এবাৰ যথেষ্ট ইম্পৰ্টেণ্ট আছে। স্বদেশী আন্দোলনৰ তিনিটা ফলাফল আলোচনা কৰা। ফলাফল মানে কি, ৰিজাল্ট, যে স্বদেশী আন্দোলন শেষ হোৱাৰ পিছত আমি ৰিজাল্ট কি পালোঁ, ঠিক আছে। সো বন্ধুসকল, এইকেইটা মই যিখিনি তোমালোকৰ শ্বৰ্ট শ্বৰ্ট কুৱেশ্চন শ্বৰ্ট শ্বৰ্ট কৰি লিখি দিছোঁ, সেইকেইটা তোমালোকে শ্বৰ্ট শ্বৰ্ট কৰিলে ফুল মাৰ্কছ নোপোৱা, ঠিক আছে। এইকেইটা বুজি লৈ তোমালোকে বুজি লৈ মেলি এইখিনি দীঘলীয়াকৈ লিখি দিবা, ঠিক আছে, একদম ইজিলি মই বুজাই দিম, সেইকাৰণে তোমালোকে এইখিনি পিছত লিখি ল'লে হ'ল। প্ৰথম চোৱা, স্বদেশী আন্দোলনৰ ফলত কি হৈছিলে, আমাৰ সাহিত্যৰ বিকাশ হৈছিলে, ঠিক আছে, সাহিত্যৰ বিকাশ। স্বদেশী আন্দোলনৰ ফলত কি হৈছিলে, আমাৰ যিহেতু যুৱশক্তি, যুৱ প্ৰজন্ম অথবা যিবিলাক মানুহ আছিলে সকলোৰ মনত এটা জাগ্ৰত ভাৱ আহিছিলে যে কি হয় স্বদেশী আন্দোলনক লৈ, আৰু তেতিয়া কি কৰা হৈছিলে, তেওঁলোকে বিভিন্ন ধৰণৰ গ্ৰন্থ, আলোচনী এইবিলাক প্ৰকাশ কৰিছিলে, কবিতা পুথি, এইবিলাক বিভিন্ন ধৰণৰ লিখা কৰ্মখিনি আৰম্ভ হৈ গ'ল। ইয়াৰ আগতে ইমান এটা দ্ৰুত ৰূপত এইখিনি চলা নাছিলে, কিন্তু এইটো আন্দোলন হোৱাৰ পিছত কি হৈছিলে, মানুহৰ মনত কি হৈছিলে, জাতীয়তাবাদৰ চেতনা জাগি উঠিছিলে, আৰু তাৰ ফলত কি হৈছিলে, তেওঁলোকে কি কৰিছিলে, সাহিত্যৰ বিকাশ কৰিছিলে, বহুতো লেখ লেখনি লিখা আৰম্ভ কৰি দিছিলে, ঠিক আছে। উদাহৰণস্বৰূপে আমি ল'ব পাৰোঁ কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ কথা, তেওঁ বিভিন্ন ধৰণৰ দেশভক্তিমূলক কি কৰিছিলে, গ্ৰন্থ ৰচনা কৰিছিলে, কবিতা ৰচনা কৰিছিলে, দেশপ্ৰেমমূলক গীত ৰচনা কৰিছিলে, গতিকে এইবিলাকৰ বিকাশ হৈছিল, এইবিলাক তোমালোকে লিখিব পাৰা অলপ দীঘলীয়াকৈ এইখিনি লিখি ল'বা, ঠিক আছে। ইয়াৰ পিছত জাতীয় শিক্ষাৰ বিকাশ, মই আগতে বুজাইছোঁ তোমালোকৰ কি হৈছিলে, জাতীয় শিক্ষাৰ বিকাশ হৈছিলে, হয়নে নহয়, আমাৰ জাতীয় শিক্ষা গা কৰি হৈছিলে, জাতীয় বিদ্যালয়বিলাক নিৰ্মাণ হোৱা আৰম্ভ হৈ গৈছিলে, চব ল'ৰা ছোৱালী ব্ৰিটিছৰ বিদ্যালয় এৰি দিছিলে আৰু কি কৰিছিলে, ভাৰতীয় জাতীয় বিদ্যালয়ৰ পঢ়া শুনা কৰা আৰম্ভ কৰি দিছিলে। ইয়াত প্ৰায় 62খন আই থিংক মাধ্যমিক বিদ্যালয় আৰু প্ৰায় 3000ৰ ওপৰত প্ৰাথমিক বিদ্যালয় গা কৰি উঠিছিলে, ইমান বিদ্যালয়খিনি গঢ় লৈ উঠি গৈছিলে, চিন্তা কৰাচোন, গতিকে কিমান এটা সক্ৰিয় আন্দোলন আছিলে আমি যদি চাওঁ, ঠিক আছে। ইয়াৰ পিছত জাতীয় শিল্পৰ বিকাশ কি হৈছিলে, জাতীয় শিল্পইও গা কৰি উঠিছিলে, সৰু সৰু ইণ্ডাষ্ট্ৰীবিলাক হোৱা আৰম্ভ হৈ গৈছিলে, ঠিক আছে। যিহেতু ব্ৰিটিছৰ কাপোৰ আমি নিপিন্ধো, তেতিয়াহ'লে কি কৰিব লাগিব, আমি নিজে কি কৰিব লাগিব, শিল্প উদ্যোগ বনাব লাগিব, তাতে আমি কি কৰিব লাগিব, আমাৰ বস্ত্ৰ নিৰ্মাণ কৰিব লাগিব, সেইকাৰণে কি হৈছিলে, তেওঁলোকে কি কৰিছে, কাপোৰ বনোৱা উদ্যোগ, চেনি বনোৱা উদ্যোগ, নিমখ তৈয়াৰ কৰা উদ্যোগ, এইবিলাক বিভিন্ন ধৰণৰ কি কৰা হৈছিলে, উদ্যোগ প্ৰতিষ্ঠান গঢ়ি উঠিছিলে, ঠিক আছে, শিল্প গঢ় লৈ উঠিছিলে। চ' এইটো আছিলে কি, আমাৰ স্বদেশী আন্দোলনৰ ফলাফল, এইখিনি এইকেইটা আমাৰ ফলাফল ৰূপে আমি এইকেইটা লাভ পাইছোঁ, এইখিনিৰ পৰা আমি কি হৈছোঁ, লাভান্বিত হৈছোঁ। চ' এইখিনি তোমালোকে লিখি ল'বা। আৰু এটা কুৱেশ্যন আছে, ইয়াৰ পিছত আমি এইটো ভিডিঅ' সামৰণি মাৰিম, আৰু লাষ্টৰ এটা আৰু এটা ভিডিঅ' থাকিব, সেইটো তোমালোকৰ ভালদৰে আৰু বুজাই দিম, ঠিক আছে।